Hello guys, welcome to my YouTube channel. Aji vlog eta banabole loiso. Vlog tu ami lobina bahator ghorle jam. Jehetu apunak extra ke snacki koi dibo na lage. Apunake hokolue jane je Assam totha Bharator karone gorob koriyai anise. Tu sai thakok, jao. Logot aji jabo amar Manoj bro, eitu. Jabo ebar helmet to khuli dia. Yarota YouTube channel ase fitness bodybuilder mantu mane. Manoj fitness my description as baru link to di dim yo mur channel to subscribe karu na paribo yeah yeah thank you thank you thank you thank you to ami vlog to aji start karu chalo let's go to guys apun log kobole thaki koisile je okol Manoj bu aru moi na jao amar logo jabo amar pen accelerator group tu tu eti ami prothomote jam Gulaghat district pen accelerator hoike bhubon hole jontu hol bota ase তাতে আমাৰ ছাৰ আৰু আমাৰ পেনছাক্সলেটৰ টিমবোৰে গুড খাইছে তো তালৈকে যাওঁ চাই থাকক ভ্লগটো তো বন্ধুসকল আমি আহি পাই গলোঁ আমাৰ পেনছাক্সলেটৰ শিক্ষা ভৱনলৈ তো বলক এতিয়া আমি ভিতৰলৈ সোমাই যাওঁ তো আমাৰ গ্ৰুপৰ তৰফৰ পৰা লবিনা বালৈ এখন সম্বৰ্ধনা পত্ৰ আগবঢ়াবলৈ আমি গৈ আছোঁ ইয়াৰ ফটো এটা মাৰি লৈছোঁ আৰু দিয়ক এয়া বাহিৰৰ পৰিৱেশ তো ইয়াৰ পৰা আজি আমাৰ যাত্ৰাটো আৰম্ভ কৰিম তো দেৰি নকৰাকে যাওঁ আৰু এই আহি পাই গলোঁ আমি বৰপথাৰ টাউন সোমাই গলোঁ বৰপথাৰ এই বৰপথাৰ টাউন আমি উল্টা পিনে আহি গলোঁ আমি আহিছোঁ ইপিনে কিন্তু যাব লাগে ইপিনে ৰেলগেট পিনে আমি আহি পাই গলোঁ লবিনা বাহঁতৰ ঘৰলৈ গলত নাযাম ইতিহাসে আদরিব ভারতের গৌরব লাভলীনা বৰগোহাঁই দেউতাক আমার আছে শ্রী কিকেন লবিনা বাই টকিঅ' অলিম্পিকত পোৱা মেডেলটো ময়ো মাৰি দিছোঁ আৰু দুটামান দিয়া
ইয়া আমার অখমর লগতে ভারতের গৌরব লবলিনা বা যেটি হলু দয়া জাতিলে আমি আমার মরমর লাভিনা বৰভাইক আমি আমার তৰফৰা সম্বৰণা জ্ঞাপন কৰিব বিচাৰিছো আমি আমার ভয় সম্বৰণা জ্ঞাপন কৰিব ভাবে প্ৰবীণ কুমার বৰভাইক হক আমি অনুৰোধ জনাইছো লাভলিনা বাই প্ৰেক্টিছ কৰা পাঞ্চিং বেগটো চাওক এয়াই হৈছে পাঞ্চিং বেগটো আৰু লগতে এইবোৰ আছে খেলৰ বস্তুবোৰ এইটো পাঞ্চিং বেগতে লাভলিনা বাই প্ৰেক্টিছ কৰিছিলে বন্ধুসকল লাভলিনা বাৰ গাটো অকণমান বেয়া আছিলে তাই শাৰীৰিকভাৱে অকণমান অসুস্থ আছিলে কাৰণে তাইক ভালকৈ লগ নাপালোঁ নেক্সট বাৰ আহিলে ভালকৈ লগ কৰিম বুলি আশা ৰাখিলোঁ বৰ্তমান আমি লাভলিনা বা ঘৰৰ পৰা বিদায় ললোঁ শিক্ষক লাভলিনা বা ঘৰৰ পৰা আমি বিদায় লৈ ললোঁ।